অসম প্ৰকাশন পৰিষদৰ নিবেদন। আজি মই তোমালোকক সাপ আৰু খেতিয়কৰ জীয়েক এই সাধুটো ক'ম। এটা খেতিয়কৰ দুজনী ঘৈণীয়েক আছিল, সৰুজনী লাগি আৰু বৰজনী এলাগি। দুইজনী ঘৈণীয়েকৰ দুজনী জীয়েক। গিৰিয়েকে এলাগীক দেখিব নোৱাৰে, জীয়েককো দেখিব নোৱাৰে। তাৰ উপৰি লাগিয়েও দিনে ৰাতিয়ে সিহঁতক বৰকৈ দুখ দিয়ে আৰু গোবৰ পেলোৱা, ধান বনা, চোৱা ধোৱা আদি দুখৰ বনবোৰ এলাগি আৰু জীয়েকক কৰিবলৈ দিয়ে। এদিন বাপেকে এলাগীৰ জীয়েকক পথাৰত পকা ধান ৰাখিবলৈ পঠিয়াই দিলে। বতা চৰাইবোৰে ধান খোৱা দেখি এলাগীৰ জীয়েকে এই বুলি সিহঁতক হুৰাই দিছিল, হুৰ হুৰ বতা চৰাই, মোৰ ধান নেখাবি, তোক দিম গোটে কৰাই। এইদৰে মাতি মাতি চৰাই খেদাওঁতে হাবিৰ মাজৰ লেটেকু গছ এজোপাৰ পৰা উত্তৰ আহিল, হুৰ হুৰ বতা চৰাই, আঘোণত সাপে তোক বিয়া কৰাই। এই উত্তৰ শুনি ছোৱালীজনীয়ে ভয় খাই তাৰ পৰা লৰি গুচি আহি ঘৰ পালেহি। বাপেকে তাইক কিয় গুচি আহিলি বুলি সুধিলত তাই সেই কথা কলত বাপেকে, বলচোন যাওঁ, কোনেনো কি কৈছে শুনোগৈ বুলি ছোৱালীজনী লৈ ধানৰ পথাৰলৈ আহি তাইক সেইদৰে মাতি বতা চৰাই খেদিবলৈ ক'লে। জীয়েকে আগৰ দৰে মাতিলতে আকৌ আগৰ দৰেই উত্তৰ আহিল। বাপেকে আচৰিত মানি হাবিৰ মাজৰ লেটেকু গছজোপাত কিনো আছে চাওঁগৈ বুলি তাৰ ওচৰলৈ গৈ দেখিলে যে তাত এটা অজগৰ সাপ আছে। সাপটোৱে খেতিয়কক তাৰ জীয়েকক বিয়া কৰাম বুলি ক'লত সি বাৰু কাইলৈ ভাবি চিন্তি ক'ম এই বুলি কৈ গুচি আহিল। ঘৰ পাই সি লাগিক সেই কথা ক'লত লাগিয়ে তাক উৎসাহ দি সাপেৰে সৈতে এলাগীৰ জীয়েকক বিয়া দিবলৈ ক'লে, কাৰণ তাই ভাবিছিল তেনেহ'লে সাপে তাইক খাই পেলাব। এলাগীৰ মাকে এই কথা শুনি কান্দিবলৈ ধৰিলে, কিন্তু তাইৰ কথা শুনে কোনে? পিছদিনা বাপেকে আহি সাপক ক'লে যে, মই মোৰ জীক তোমালৈ বিয়া দিম, কাইলৈ গধূলি তুমি জোৰোণ পিন্ধাবাগৈ। তাৰ পিছদিনা সাপে এলাগীৰ জীয়েকক জোৰোণ পিন্ধাবলৈ গ'ল। ৰাতি এলাগীৰ জীয়েকক সাপেৰে সৈতে একেটা খোটালিত থাকিবলৈ দিয়া হ'ল আৰু মাক বাহিৰতে পৰি থাকিল। ৰাতি এলাগীৰ জীয়েকে ভিতৰৰ পৰা মাকক এইদৰে ক'বলৈ ধৰিলে, আই, মোৰ ভৰি কুটে কুটাই। মাকে বাহিৰৰ পৰা উত্তৰ দিলে, আই, তোক জোঁৱায়ে নেপুৰ পিন্ধাই। তাৰ পাছত জীয়েকে ক'লে, আই, মোৰ হাতে কুটে কুটাই। মাকে বাহিৰৰ পৰা ক'লে, আই, তোক জোঁৱায়ে খাৰু পিন্ধাই। এইদৰে শৰীৰৰ সকলো ভাগৰ কথা কৈ কৈ মাকৰ পৰাও তেনে উত্তৰ পাই পাই শেহত নমতা হ'ল। পিছদিনা ৰাতিপুৱা মাকে দুৱাৰ মেলি চাই দেখিলে যে জীয়েকৰ গা সোণৰ অলংকাৰেৰে জকমকাব লাগিছে। দেখি মাকৰ মহা আনন্দ হ'ল। মাহীয়েকে আৰু বাপেকে ভাবিছিল যে তাইক সাপে ৰাতি খাই পেলাব, কিন্তু এতিয়া তেনেকুৱা দেখি বৰ আচৰিত মানিলে আৰু মাহীয়েকে পেটে পেটে বৰ বেজাৰ পালে। ইয়াৰ পিছত লাগিয়ে গিৰিয়েকক বৰকৈ লাগিল যে তাইৰ জীয়েককো এটা সাপ আনি সাপেৰে সৈতে বিয়া দিব লাগে। গিৰিয়েকে লাগিৰ খাট বান্ধ এৰাব নোৱাৰি ভালেমান মানুহ লগত লৈ গৈ হাবিত অনেক বিচাৰি বিচাৰি এটা অজগৰ সাপ পাই ধৰি লৈ আহি ৰাতি লাগিৰ জীয়েকৰ লগত এটা খোটালিত থাকিবলৈ দিলত সাপটোৱে লাহে লাহে লাগিৰ জীয়েকক গিলিবলৈ ধৰিলে। লাগিৰ জীয়েকে, আই, মোৰ ভৰি কুটে কুটাই, আই, মোৰ কঁকাল কুটে কুটাই ইত্যাদি ৰকমে মাকক কৈ আছিল, কিন্তু মাকে জোঁৱায়েকে জীয়েকক অলংকাৰ পিন্ধাইছে বুলি ভাবি সেইদৰে উত্তৰ দি আছিল। শেহত জীয়েকৰ মাত নাইকিয়া হ'লত জীয়েক শুলে বুলি ভাবি মাক নিশ্চিন্ত হ'ল। ৰাতিপুৱা তাই দুৱাৰ মেলি চাই দেখিলে যে জীয়েক নাই।
সাপটোৱে জীয়েকক গিলি গেৰেলা হৈ তাতে পৰি আছে। এনে হোৱা দেখি তাই হুৰাওৰাৱে কান্দিবলৈ ধৰিলে। যি কৰে পৰত তাৰ মিলে ঘৰত।